আমাৰ মাজত উপস্থিত ভাৰতবৰ্ষৰ আমাৰ সকলোৰে শ্ৰদ্ধাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ ৰাজমন্ত্ৰী যোগেন মহান ডাঙৰীয়া, কোঁৱৰ ডাঙৰীয়া, মঞ্চত উপবিষ্ট মোৰ সতীৰ্থ বিধায়কসকল, আৰু অসমৰ গৌৰৱ আমাৰ মাজত উপস্থিত আমাৰ বিভিন্ন খেলৰ বিভিন্ন তাৰকাসকল, উপস্থিত বা অসম যুৱ অলিম্পিকৰ সামৰণি অনুষ্ঠান, অসমত ইয়থ অলিম্পিক আয়োজন কৰাৰ বাবে মই অসম অলিম্পিক খেলৰ প্ৰতি মানুহৰ ধাউতি উভতাই আনিবৰ বাবে লোৱা এই প্ৰচেষ্টাত যথেষ্ট ধন্যবাদৰ পাত্ৰ, তাক আমি সকলোৱে স্বীকাৰ কৰিবই লাগিব। অহাকালিৰ পৰা কমনৱেলথ গেমছ অনুষ্ঠিত হ'ব। অসমৰ হিমা দাস, শিৱ থাপা, তানিয়া চৌধুৰী, মৃদুল বৰগোহাঁই, নয়নমণি শইকীয়া, পপী হাজৰিকা, মই সকলোকে এই মঞ্চৰ পৰাই আগতীয়াকৈ শুভেচ্ছা। মই নিশ্চিত যে তেখেতসকলে আমাৰ দেশৰ হৈ সুনাম কঢ়িয়াই আনিব, ৰাজ্যখনৰ বাবে সুনাম কঢ়িয়াই আনিব। আজি এই বিশেষ বছৰটো আমাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ বছৰ। আজি দেশে স্বাধীনতাৰ 75 বছৰত ভৰি দিব আৰু এই বছৰটো অমৃত মহোৎসৱ পালন কৰিবলৈ আহ্বান জনাইছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আৰু এটা কথা কৈছে যে দেশে এই বছৰ 75 বছৰ পূৰ্ণ কৰিলে, স্বাভাৱিকতে আৰু 25 বছৰ পিছত দেশে 100 বছৰ পূৰ্ণ কৰিব। পথ মোদী ডাঙৰীয়াই আমাৰ বাবে অমৃত কাল বুলি অভিহিত কৰিছে। তেখেতে বিশ্বাস কৰে যে 75 বছৰৰ আমাৰ যি প্ৰাপ্তি, সেই প্ৰাপ্তিক যদি অহা 25টা বছৰ আমি আৰু আগুৱাই লৈ যাওঁ, তেনেহ'লে যি মুহূৰ্তত সমগ্ৰ বিশ্বৰ নেতৃত্ব ল'ব পাৰিব, মানুহৰ আৰু সমাজক একত্ৰিত কৰাৰ এক বিৰাট ডাঙৰ মাধ্যম হ'ল খেল। খেল এটা সময়ত মানুহৰ ব্যস্ত জীৱনৰ পিছত অৱসৰ, নিজৰ শৰীৰ চৰ্চা বা শৰীৰক ফিট, স্পৰ্টছ বিকাম এ কেৰিয়াৰ। আজি যদি আমি চাব যাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে এটা সময়ত আমি যেতিয়া স্কুলত পঢ়িছিলোঁ, কথা আছিলে যে গধূলি 6টা বজাত ঘৰত উভতি আহিব লাগিব আৰু পঢ়িব লাগিব। এতিয়া সময়ৰ পৰিৱৰ্তন হৈছে, খেলি আছে, দেউতাক মাকে কাষত ৰখি আছে, ল'ৰাটো খেলি আছে, দেউতাক মাকে চাই আছে, আৰু এনেকুৱা এটা অৱস্থা হৈছেগৈ যে একো একোখন খেলা খোৱা বোৱাত অসুবিধা হৈ যায়, 1000 খোৱা বনাই 2000 প্লেয়াৰ আহি উপস্থিত হয়। অৰ্থাৎ খেলৰ প্ৰতি সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষটো অদ্ভুত ধাউতি বাঢ়িছে। আমি বিশ্বাস কৰোঁ যে অসমৰ 5টা বছৰৰ যদি আমি অসমখনলৈ উভতি চাওঁ, তেতিয়া আমি দেখা পাওঁ যে কোনোবা দিনা ধিঙত কোনোবা হিমা দাস আছে
আমি ভাবিছিলো যে খেলুৱৈ প্ৰিকথা প্ৰমাণ কৰিলে যে অসম কোন গাঁৱৰ পৰা আহি আজি ইয়াতে সমগ্ৰ ভাৰতৰ ফুটবলত স্থান লাভ কৰিছে ঢেকিয়াজুলি আমাৰ অসমত এনেকুৱা স্থানত ইমান প্ৰতিভা লুকাই আছে যে যাক হয়তো আমি দেখা পোৱা আমাক এটা সুযোগ দিছে কাৰ্বি আংলং পাহাৰৰ পৰা এইবাৰ ইউথ অলিম্পিকত পোৱা অসম অলিম্পিক সংস্থাৰ দায়িত্ব অসম চৰকাৰৰ দায়িত্ব সেই প্ৰতিভাসমূহক বিচাৰি উলিওৱা অধিত ক্ৰীড়াৰ যি পৰিৱেশ আমাৰ ভাৰতত ক্ৰীড়াৰ যি পৰিৱেশ সেই সুবুৰীয়া ৰাজ্য মণিপুৰলৈকে যদি আমি লক্ষ্য যখনৰ সৃষ্টি হৈছে খেলুৱৈক বিচাৰি উলিওৱা বেছিকৈ লৈছে আমাৰ অসমত আমাৰ ডাঙৰ সমাজৰ মাজত যেতিয়া খেলুৱৈক বিচাৰি উলিওৱা আৰু ফলে আমি নিশ্চিতভাৱে আগুৱাই যাব পাৰিম কৰিছে মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত সোণোৱা হোৱাৰ পিছত আমি আকৌ এবাৰ আগৰ ক্ৰীড়া নিৰ্বাচনীয় কৰি তোলাৰ প্ৰচেষ্টা কৰিব বিচাৰিছোঁ আজি অসমত ক্ৰীড়াৰ এটাৰে প্ৰায় দহখন জিলাত দহটা অসম বিধানসভাৰ এশ ছাব্বিছটা সমষ্টি গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়াম আৰু বাবে প্ৰচেষ্টা হাতত লোৱা হৈছে অসম ক্ৰিকেট সংস্থাৰ উদ্যোগতো ৰাজ্যখনৰ বিভিন্ন যে এই ষ্টেডিয়ামবিলাকত মাত্ৰ ষ্টেডিয়ামতে একোটাকৈ স্পৰ্টছৰ বাবে কোচিং চেণ্টাৰে হওক প্ৰকাৰী ল'ব পাৰোঁ ফুটবল ল'ব পাৰোঁ আমাৰ গ্ৰাম্য অঞ্চলত আমি বড়োলেণ্ডত ফুটবলৰ এটা সুন্দৰ পৰিৱেশ আছে তাত আমি ফুটবল ল'ব পাৰোঁ প্ৰশিক্ষণ শিবিৰৰ জৰিয়তে আমি আমাৰ ক্ৰীড়া যিটো পৰিৱেশ এম পিৰ লোকসভা সমষ্টিত আমি একোটাকৈ এম পিসমূহক আমি কেন্দ্ৰ হিচাপে ল'ব পাৰোঁ আমাৰ বা বিশ্ব চেম্পিয়নশ্বিপসমূহত মেডেল পাইছিলে সেই সকলৰ জীৱনত খেলাৰ পিছত অলপ হ'লেও নিৰাপত্তাৰ পৰিৱেশ আমি নিৰ্মাণ কৰিব খুজিছোঁ ৰাজ্য চৰকাৰে অগ্ৰাধিকাৰ ভিত্তিত চিন্তা কৰিছে যে অকাৰণে ৰিজাৰ্ভ কৰি ৰখা যাতে আমাৰ ৰাজ্যখনত নতুন স্পৰ্টছ পলিচি আমি ভাৰতৰ হাতত লৈছোঁ উৰিষ্যা চৰকাৰে যেনেকৈ অসমেও ভাৰতৰ চাৰিটা বা পাঁচটা ৰাষ্ট্ৰীয় সিদ্ধান্ত লৈছোঁ যাতে নেশ্যনেল টীমক স্পনচৰ কৰাৰ পৰা নেশ্যনেল টীমছৰ কোট যুৱ প্ৰজন্মৰ বাবে প্ৰেৰণাৰ এক প্ৰতীক হ'ব পাৰে অসম ইউথ ওলাই আহিলোঁ তাক অতি দৃঢ়তাৰে সৈতে ঘোষণা কৰি অসম অলিম্পিক সংস্থাক পুনৰবাৰ ধন্যবাদ আৰু দিব লাগিব যুৱ মানসিকতা আমি যেনেকৈ পাইছোঁ ফূৰ্তি কৰিছোঁ হাঁহিছোঁ কিহৰ কাৰণে যে আমি সকলোৱে ক'ৰবাত নহয় ক'ৰবাত খেলাৰ সৈতে জড়িত আছোঁ বা কোনোবাই নেখেলিলেও স্পৰ্টছত ভাল পোৱা যিকোনো মিটিঙত যদি আপুনি উপস্থিত থাকে আঁতৰি যাওঁ তেতিয়া আমাৰ চকুত আৰু ভাঁহি আহে কি যে এটা উচ্ছৃংখল যুৱ মানসিকতা ডান্সৰ পৰিৱৰ্তে ড্ৰাগছ হাতত লোৱাৰ কৰুণ দৃশ্যসমূহ আজি যদি আমাৰ সকলো স্কুল নিৰ্মাণ হ'লহেঁতেন তেতিয়াহ'লে হয়তো ড্ৰাগছৰ বিভীষিকাই ৰাজ্য তেতিয়া দুই এটা সভাত মই ড্ৰাগছৰ বিষয়ে শুনিছিলোঁ প্ৰত্যেকটো দিনে আমাৰ ৰাজ্যখনৰ আৰক্ষীয়ে ক'ৰবাত 6 কোটি ক'ৰবাত 7 কোটি খুব সম্ভৱ যোৱা এবছৰত আমি প্ৰায় নোৱাৰাকৈ আৰু কিমান ড্ৰাগছ ওলাই গৈছে অৰ্থাৎ মই যদি ধৰি লওঁ আৰু 4000 কোটি টকাৰ ড্ৰাগছ আমাৰ ৰাজ্যখনৰ যুৱ মানসিকতাক ধ্বংস কৰিবৰ বাবে ই ড্ৰাগছৰ বিভীষিকাৰ কথা আমি সকলোৱে পঢ়িব পাৰিছোঁ চিনেমাও বনিছে ভাৰতলৈকে ড্ৰাগছো সোমাই দিছে যাতে আমাৰ আটাইতকৈ ভাৰত এসময়ত পাঞ্জাৱৰ দৰে প্ৰদেশ যি টীমৰ নিৰ্মাণ হৈছে কিমান কি হৈছে মই নাজানো
কিন্তু তামৰ ওপৰত দীক্ষুয়ে গোৱা গান আমি শুনা পাওঁ যে পাঞ্জাৱত ট্ৰেক্টৰৰ কথা সি গানত গায় কিন্তু আইনশৃংখলতা বিৰুদ্ধে যুঁজাৰ আটাইতকৈ ডাঙৰ সেইবাবে মই পিতৃ মাতৃসকলক আহ্বান জনাম যে আমাৰ ল'ৰা ছোৱালী ঘৰত পঢ়িব লাগিব কিন্তু পঢ়াৰ লগে লগে যিকোনো খেলাৰ লগত যদি আমি ইন্ট্ৰডিউচ কৰি দিব পাৰোঁ আৰু অলপ ৰেখা ক্ৰছ কৰিব নোৱাৰে যিমানে যি নহওক কিয় সেই লক্ষ্মণ ৰেখাৰ মাজতে থাকিব পাৰিব আমাৰ ৰাজ্যখনক এটা উপযুক্ত পৰি মই ধন্যবাদ জনাম আৰু মই বিশ্বাস কৰোঁ আমি লৈ যাব পাৰিম শ্ৰদ্ধা ৰাইজ ভৰি দিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ব্যৱসায়িক প্ৰতিষ্ঠান আমাৰ ষ্টেডিয়াম আমাৰ স্কুল আমাৰ যি আমাৰ ৰাষ্ট্ৰক প্ৰয়োজন দেশ প্ৰেমপত ৰূপায়ণ কৰাৰ বাবে দৃঢ় সংকল্প লোৱা হৰ ঘৰ তিৰংগা সকলোৰে ঘৰত তিৰংগা ইউথ অলিম্পিকত পদক প্ৰাপ্ত আটাইকে বেছি ইম্পৰ্টেণ্ট হয় যেতিয়া মই এটা মোৰ গাঁৱৰ কৃষকসকলে অংশগ্ৰহণ কৰিলোঁ পদক আছোৱে সাম কাইণ্ড অফ লাক সাম কাইণ্ড অফ চান্স গম পালোঁ মোৰ কভিড হৈ গ'ল খেলিব নোৱাৰিলোঁ ছেকেণ্ডজনে পদক পাই গ'ল তেওঁলোকে অহাবাৰ জিকিম বুলি যিটো ডিটাৰ যেতিয়া তিনিজনে ব্ৰঞ্জ গ'ল্ড আৰু চিলভাৰ কিন্তু পজিটিভ